নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই লৈ আহিছোঁ অ আ বৰ্ণৰ শিশুৰ নাম, ল'ৰা আৰু ছোৱালীৰ। ল'ৰাৰ নাম অভি। অভি শব্দৰ অৰ্থ হৈছে নিৰ্ভীক। অনক। অনক শব্দৰ অৰ্থ হৈছে ভগৱান কামদেৱৰ অন্য এক নাম। আয়ু। আয়ু শব্দৰ অৰ্থ হৈছে দীঘল জীৱন। অনৱ। অনৱ শব্দৰ অৰ্থ হৈছে সমুদ্ৰ। অথৰ্ব। অথৰ্ব শব্দৰ অৰ্থ হৈছে বেদ। ছোৱালীৰ নাম আৰাধিতা। আৰাধিতা শব্দৰ অৰ্থ হৈছে আৰাধনা কৰা। অৰ্চনা। অৰ্চনা শব্দৰ অৰ্থ হৈছে পূজা। আশা। আশা শব্দৰ অৰ্থ হৈছে আশা। অস্মি। অস্মি শব্দৰ অৰ্থ হৈছে অভিমান। অংকুশী। অংকুশী শব্দৰ অৰ্থ হৈছে বশ কৰিব পৰা। ল'ৰাৰ নাম অঞ্জন। অঞ্জন শব্দৰ অৰ্থ হৈছে চকুৰ কাজল। অংকুৰ। অংকুৰ শব্দৰ অৰ্থ হৈছে গজালি। অনন্ত। অনন্ত শব্দৰ অৰ্থ হৈছে অন্তহীন। অমিত। অমিত শব্দৰ অৰ্থ হৈছে অমৰ। অনিৰ্বাণ। অনিৰ্বাণ শব্দৰ অৰ্থ হৈছে মুখ। ছোৱালীৰ নাম আস্তিকা। আস্তিকা শব্দৰ অৰ্থ হৈছে বিশ্বাস কৰা। আলিয়া। আলিয়া শব্দৰ অৰ্থ হৈছে মৰম লগা। অম্বিকা। অম্বিকা শব্দৰ অৰ্থ হৈছে দেৱী দুৰ্গাৰ অন্য এক নাম। অমিতি। অমিতি শব্দৰ অৰ্থ হৈছে যাক জুখিব নোৱাৰি। অনিকা। অনিকা শব্দৰ অৰ্থ হৈছে মিঠা। ল'ৰাৰ নাম অনুপম। অনুপমৰ অৰ্থ হৈছে তুলনাবিহীন। অনিকেত। অনিকেত শব্দৰ অৰ্থ হৈছে অঘৰী। অৰ্পিত। অৰ্পিত শব্দৰ অৰ্থ হৈছে দান। আদিত্য। আদিত্য শব্দৰ অৰ্থ হৈছে সূৰ্য। আলোক। আলোক শব্দৰ অৰ্থ হৈছে পোহৰ। ছোৱালীৰ নাম অন্বিতা। অন্বিতা শব্দৰ অৰ্থ হৈছে সংযুক্ত। আৰোহী। আৰোহী শব্দৰ অৰ্থ হৈছে ওপৰলৈ। অনুষ্কা। অনুষ্কা শব্দৰ অৰ্থ হৈছে ভগৱানৰ কৃপা। আদৃতি। আদৃতি শব্দৰ অৰ্থ হৈছে আদৰ। আৰ্চি। আৰ্চি শব্দৰ অৰ্থ হৈছে গুৰুত্বপূৰ্ণ। ল'ৰাৰ নাম কনক। কনক শব্দৰ অৰ্থ হৈছে সাগৰ। অভিনৱ। অভিনৱ শব্দৰ অৰ্থ হৈছে নতুন। অজিত। অজিত শব্দৰ অৰ্থ হৈছে হাৰ নামনি। অপূৰ্ব। অপূৰ্ব শব্দৰ অৰ্থ হৈছে বিৰল। অনুৰঞ্জন। অনুৰঞ্জন শব্দৰ অৰ্থ হৈছে ৰসাল। ছোৱালীৰ নাম আদ্ৰা। আদ্ৰা শব্দৰ অৰ্থ হৈছে প্ৰথম। আয়ুষী। আয়ুষী শব্দৰ অৰ্থ হৈছে বহু বছৰ। অক্ষিতা। অক্ষিতা শব্দৰ অৰ্থ হৈছে ধুনীয়া চকু। আয়তী। আয়তী শব্দৰ অৰ্থ হৈছে বহল মন। আশিকা। আশিকা শব্দৰ অৰ্থ হৈছে প্ৰিয়।
ল'ৰাৰ নাম অঞ্চুমান। অঞ্চুমান শব্দৰ অৰ্থ হৈছে সূৰ্য। অংকিত। অংকিত শব্দৰ অৰ্থ হৈছে বিশিষ্ট। আনিশ। আনিশ শব্দৰ অৰ্থ হৈছে শ্ৰেষ্ঠ। অনয়। অনয় শব্দৰ অৰ্থ হৈছে ভগৱানক প্ৰাৰ্থনা কৰা। অনিল। অনিল শব্দৰ অৰ্থ হৈছে বায়ু। ছোৱালীৰ নাম অনন্য। অনন্য শব্দৰ অৰ্থ হৈছে আনতকৈ বেলেগ। অংশুমালা। অংশুমালা শব্দৰ অৰ্থ হৈছে সূৰ্যৰ ৰশ্মি। অৰুন্ধতী। অৰুন্ধতী শব্দৰ অৰ্থ হৈছে তৰা। আকাংক্ষা। আকাংক্ষা শব্দৰ অৰ্থ হৈছে মনৰ ইচ্ছা। অস্মিতা। অস্মিতা শব্দৰ অৰ্থ হৈছে অভিমান। ল'ৰাৰ নাম অনাথ। অনাথ শব্দৰ অৰ্থ হৈছে সাহায্য। অখিলেশ। অখিলেশ শব্দৰ অৰ্থ হৈছে ভগৱান। অখিল শব্দৰ অৰ্থ হৈছে ৰজা। অভিনৱ শব্দৰ অৰ্থ হৈছে নতুন। অভিমান শব্দৰ অৰ্থ হৈছে আত্মসন্মান। ছোৱালীৰ নাম অনাদি। অনাদি শব্দৰ অৰ্থ হৈছে চিৰস্থায়ী। অনিদিতা। অনিদিতা শব্দৰ অৰ্থ হৈছে নিন্দা নকৰা। অনিশা। অনিশা শব্দৰ অৰ্থ হৈছে ভগৱান। অংকিতা। অংকিতা শব্দৰ অৰ্থ হৈছে আঁকি থোৱা। অপ্সৰা। অপ্সৰা শব্দৰ অৰ্থ হৈছে স্বৰ্গৰ পৰী। অনুপ্ৰিয়া। অনুপ্ৰিয়া শব্দৰ অৰ্থ হৈছে মৰম লগা। অপৰাজিতা। অপৰাজিতা শব্দৰ অৰ্থ হৈছে হাৰ নামনা। অঞ্জুমণি। অঞ্জুমণিৰ অৰ্থ হৈছে মৰম লগা। ধন্যবাদ। চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব।